लाई साधिया घी बढ़ाई বাবুল নেয়াৰৰ হুৰিয়া কণ্ঠই আৰু বাবুল নেয়াৰৰ বেনাৰত সুনিপুণভাৱে নিৰ্মিত গোৰ্খা সংগীত জাত আৰু ভাত বৰ্তমান জনসাধাৰণৰ মাজত বিশেষ সমাদৰ লাভ কৰা এক গীত। মধুৰ সুৰৰ লগতে গানৰ আধ্যাত্মিক গভীৰতা আৰু ভাৱগম্ভীৰ কথাই সংগীতপ্ৰেমী সমাজৰ হৃদয়স্পৰ্শ কৰিবলৈ সক্ষম হৈছে এই গীতে। বাবলু নেৱাৰ আৰু নৱাগতা গায়িকা ৰজনী ৰায়ৰ মিলিত প্ৰচেষ্টাত সৃষ্ট এই কণ্ঠ সংগীতত জীৱন সংগ্ৰাম, জীৱিকা সংকট আৰু মানৱ জীৱনৰ নিদাৰুণ বাস্তৱতাৰ স্পন্দন একেবাৰে প্ৰাঞ্জলভাৱে প্ৰতিফলিত হৈছে। সংগীতৰ ছন্দমাধুৰ্যৰ সৈতে দৃশ্যশ্ৰব্য দিশত কৰা নবীন প্ৰয়োগে ইয়াক অধিক শৈল্পিক মাৰ্গত সমৃদ্ধ কৰি তুলিছে। সুৰ, পদ আৰু দৃশ্যৰ এই অনন্য সমন্বয়ে জাত আৰু ভাত গীতক কেৱল এক গীত নহয়, বৰং জীৱন আৰু সমাজৰ অভিজ্ঞতা হিচাপেও প্ৰতিষ্ঠা লাভ কৰিছে। ইতিমধ্যে সামাজিক মাধ্যমসমূহত এই গীতে জনপ্ৰিয়তাৰ শিখৰলৈ গৈছে। শ্ৰোতা আৰু দৰ্শকৰ একাংশই একে সময়তে এই গীতক কণ্ঠৰ মাধুৰ্য, পদৰ গভীৰতা আৰু সুৰৰ নবীন ৰূপকল্পৰ বাবে উচ্চ প্ৰশংসা কৰিছে। উল্লেখযোগ্য যে গীতটি বাবলু নেৱাৰ মিউজিকেল ইউটিউব চেনেল যোগে দৰ্শক শ্ৰোতাৰ বাবে বৰ্তমান উপলব্ধ বুলি প্ৰডাকশ্যনে ইতিমধ্যে সংবাদ মাধ্যমক জানিবলৈ দিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, শোণিতপুৰ লাইভ। गोर्खाली हो हम एउटै बगैँचाको फूल जस्तै गोर्खाली हो हम एउटै बगैँचाको